Rahul Gandhi Hinghone Hakwa Hingobo Okomor Razditi Tabar Bag Hori Nulaise Eber Congress Netter Rahul Gandhi Arombo Koribo Bharat Joro Niyai Jatra 14 জানুৱাৰীৰ পৰা আৰম্ভ হ'বলগীয়া ন্যায় যাত্ৰাত অসমৰ কেইবাখনো জিলা ঘূৰিব ৰাহুল গান্ধীয়ে ইয়াকে লৈ আৰম্ভ হৈছে মুখ সুপতি কথাৰ কথা গতি কুম্বাৰে সাংসদ গৌৰৱ গগৈয়ে কৈছিল সিংহ উলাইছে ভয় খাইছে বিজেপিয়ে সিংহ যেতিয়া উলাব তেতিয়াতো জংগলত বেলেক বেলেক জীৱজন্তু তো অলপ ভয় খাবই আৰু এটা সিংহৰ বিৰুদ্ধে বিভিন্ন জীৱজন্তু সকলে একজোট হোৱাটো স্বাভাৱিক তো এখিনিটো কথা স্বাভাৱিক স্বাভাৱিক আক্রমণ গৌরবর এই প্রসঙ্গতে কংগ্রেসক কটাক্ষ রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার সিংহ বনর রজা হয়ে থাকিব লাগে এই সিংহ এতিয়া ক্ষমতাতে নাই রাহুল গান্ধী ঘা খোয়া সিংহ যি কয় আপনাদের মই নকম আর সিংহে যদি আর মানে ঘাঁও খায় সেটা কেন সিংহ হব সিংহতো সিংহ হয়ে থাকলে সিংহতো যদি পাওয়ার নাই নয় সিংহতো ভারত আছে যদি সিংহই হয় সিংহ কোত আছে আজিকালি প্ৰতিক্ৰিয়া বিধায়ক মানৱ ডেকাৰো গৌৰৱে ৰাহুলক সিংহ আখ্যা দিয়াক লৈ মানৱ ডেকাৰ সমালোচনা এয়া কংগ্ৰেছৰ পৰিয়াল কেন্দ্ৰিক মানসিকতাৰ প্ৰতিফলন তেওঁলোকে নিজকে ৰজা সিংহৰ শাৰীতে ৰাখে আমি হৰিণা এইটো হ'ল তেওঁলোকৰ যিটো পৰিয়াল কেন্দ্ৰিক মানসিকতা ব্লু ব্লাডেড তেওঁলোক কোনোবা প্ৰধানমন্ত্ৰী পুতেক কোনোবা প্ৰাক্তন মুখ্যমন্ত্ৰী পুতেক গতিকে তেওঁলোকে নিজকে ৰজা সিংহ এইবিলাক শাৰীতে ৰাখে আমি একেবাৰে সাধাৰণ প্ৰজাৰ শাৰীত ৰাখোঁ আৰু আমি একেবাৰে সুন্দৰকে জংগলৰ ফুৱাগা চৰুৱা আমি হৰিণাৰ দৰে থাকিলে ভাল পাম এই কথাতে মানৱ ডেকাক উভতি ধৰিলে বিধায়ক কমলাক্ষদে প্ৰকাশ হয় যিজন ৰাহুল গান্ধীক এতিয়া মানৱ ডেকাই সমালোচনা কৰিছে সেইজন ৰাহুল গান্ধীকে তৈলমৰ্দন কৰিছিল মানৱ ডেকাই ৰাহুল গান্ধী তৈলমৰ্দনটো সিহঁতে কৰিছে আৰু মানৱ ডেকা আদি কৰি দিগন্ত কলিতাৰ যিখিনি এম এল এ বিলাকৰ কথা ক'লে এই ৰাহুল গান্ধী তৈলমৰ্দন কোনে কৰিছিলে আৰু সিহঁতৰ ষ্টেটমেণ্ট আছে ৰাহুল গান্ধীৰ নিচিনা লিডাৰ নহয় এনেকুৱা সূৰ্যৰ দৰে ভাগৰ দৰে এনেকুৱাতো সিহঁতৰ ষ্টেটমেণ্ট আছে যিবিলাক মানুহে আগতেই এনেকুৱা ষ্টেটমেণ্ট দিয়া আছে আৰু তেল ক'ত লগাব সেইখিনি সিহঁতে চোৱা নাই যেতিয়া এতিয়া এইবিলাক কথা কৈ কেনে লাভ আছে নেকি অ' এতিয়া ৰাহুল গান্ধী বেয়া হৈ গ'ল এতিয়া ৰাহুল গান্ধী বেয়া পুনৰ প্ৰত্যুত্তৰ মানৱ ডেকাৰ হয় আমি তেল মাৰিছিলোঁ কংগ্ৰেছত তেল মাৰিবই লাগিব ভাৰতীয় জনতা পাৰ্টিত কাকো তেল মাৰিব নালাগে ইয়াত আপুনি কাম কৰক কাৰ্যকৰ্তা হিচাপে তেতিয়া আপুনি স্বীকৃতি পাব কিন্তু যিটো চিষ্টেম কংগ্ৰেছৰ আমি তেতিয়া কংগ্ৰেছত আছিলোঁ গতিকে ৰাহুল গান্ধীক তেল মৰা বাদ্যে গণতন্ত্ৰ কি আছিল আমি একেবাৰে তেল মাৰিছিলোঁ প্ৰত্যেক দিনে তেল মাৰিছিলোঁ এইটো উপায় কি আছে সেই তেল মাৰি মাৰি আমি অশান্তি লাগি আমি ভাৰতীয় জনতা পাৰ্টিত আহিছোঁ ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক লৈ বিজেপিক প্ৰশ্ন ভূপেন বৰাৰ আপোনালোকে ইমান কিয় ভয় খাইছে আপোনালোকেতো কৈ আছে যে অসমত উন্নয়নৰ গংগা বৈছে উন্নয়নৰ গংগা ৰাহুল গান্ধী ডাঙৰীয়া স্তব্ধ কৰি দিব পাৰিব নেকি আপোনালোকে ইমান কিয় শংকিত হৈছে ৰাহুল গান্ধী ডাঙৰীয়াক আপোনালোকে স্কুলৰ ফিল্ড বন্ধ কৰিব পাৰে কংগ্ৰেছ কৰ্মীয়ে ঘৰত খুৱাব ৰাজপথত শুম দৰকাৰ হ'লে যাত্ৰা বন্ধ নকৰোঁ প্ৰয়োজন হ'লে ৰাস্তাতে শুম বিজেপিয়ে ষড়যন্ত্ৰ কৰিলে কি হ'ব কি হ'ব নাজানো কি হ'ব নাজানো যাত্ৰাটো চলিব যাত্ৰা চলিবই এই যাত্ৰাৰ অংশ হিচাপে দুদিন ধুবুৰীৰ চাপৰত কটাব ৰাহুল গান্ধীয়ে খুব সমালোচনা বদৰুদ্দিন আজমলৰ ৰাহুল গান্ধীয়ে বিয়া পতা নাই সেয়ে ছোৱালী যাব ৰাহুলক চাবলৈ ভূত কিন্তু নিদিয়ে ৰাহুল গান্ধীয়ে এতিয়ালৈকে বিয়া কৰা নাই হা না কৰাৰ কাৰণে চিকনা মানুহ একদম আমাৰ বহুত ছোৱালীসকলে যাব দেখাৰ কাৰণে ৰাহুল গান্ধীৰ নজৰ নি পৰে তাৰ ওপৰত যদি পৰি যায় তাইৰ জীৱন সফল হৈ যাব হা এইটোৰ কাৰণে মানুহো বহুত যাব ভিৰো বহুত হ'ব বোলে ভোট মানুহে নিদিয়ে ৰাহুল গান্ধীৰ আগমনৰ পূৰ্বে আৰম্ভ হৈছে আক্ৰমণ প্ৰত্যাক্ৰমণৰ খেল ৰাহুলৰ আগমনক লৈ কংগ্ৰেছ বিজেপিৰ যুঁজ কোনোবা সিংহ কোনোবা হৰিণা তেনেকৈ চলিছে দুই মোহৰ যুঁজ অসমৰ ৰাইজ বিৰিণা ব্যুৰ' ৰিপৰ্ট এন কে টিভি প্লাছ